হাই ফ্ৰেণ্ডছ, মই লোহিত, মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। আজি আপোনালোকক আৰু এটা অৰ্কিড দেখিবলৈ লৈছোঁ, বা কেনেকৈ ৰুব লাগে বা কেনেকৈ মই ৰুইছোঁ, কিয় ইমান ধুনীয়া গ্ৰথ হৈছে সেই বিষয়ে ক'ম। তাৰ আগতে কৈছোঁ, যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু কিবা জানিবলৈ থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। এতিয়া মই আপোনালোকক জনাইছোঁ কেনেদৰে মই ৰুইছোঁ ইয়াক, বা আপোনালোকে কেনেকৈ ইয়াক ট্ৰিট কৰিব। এতিয়া চাওক, পিছফালে সেইবিলাক কেটলিয়া আছে, গোটেইখিনি কেটলিয়া আছে, সেইটো কাৰণে নাভাবিব যে এইটো কেটলিয়া হয়। একচুৱেলি এইটো কেটলিয়া নহয়, ইয়াৰ জেনাছটো হৈছে চিৰজাইনী। এইটো চাওক, ইয়াৰ ওপৰৰ পৰা দেখুৱাইছোঁ ইয়াক। এইবিলাক শিপা কিমান ধুনীয়াকৈ ইয়াৰ গ্ৰথ হৈছে, শিপাও কিমান ধুনীয়াকৈ ওলাই আছে, চাৰিওফালে শিপাই ভৰি আছে। বা এইটো মই যদি এনেকৈ ওপৰলৈ তোলোঁ, তথাপি সি কি হৈ নাযায়, ইমান ওজন থকা সত্ত্বেও। ধৰক ভিতৰটো পৰা এঙা দি দিছোঁ। এতিয়া মই ইয়াক কি দি ৰুইছোঁ সেই বিষয়ে কওঁ, আৰু যতন লোৱাটো অলপ পিছত কৈ আছোঁ। প্ৰথমে আপোনালোকক কেনেকৈ ৰুইছোঁ মই সেই বিষয়ে কওঁ। ইয়াত মই বেলেগ একো দিয়া নাই, ইয়াৰ নৰ্মেল অৰ্কিডৰ নিচিনাকৈ দিছোঁ। এইটো চাওক, ইয়াত মই এঙাৰ দিছোঁ, ইটৰ টুকুৰা দিছোঁ, আৰু নাৰিকলৰ বাকলি দিয়া আছে চাগে অলপ আছে নাৰিকলৰ বাকলি দিয়া। তাৰপিছত মই ইয়াত এই এপ্ৰন মছ বুলি কয়, সেইটো সেই শালগছ বা আমাৰ সেই ৱালত হয়, সেইবিলাক দিছোঁ। কিন্তু এইটো আপোনালোকে দিব নালাগে, নিদিলেও চলিব। অকল নাৰিকলৰ বাকলি, ইটৰ টুকুৰা, সেইখিনি দিলেই হৈ গ'ল। বাকী একো ইয়াত দিবলগীয়া একো নাই, সেইখিনি দিলে হৈ যাব। আৰু আপোনালোকে ইয়াক কিয় দিব পাৰে, ইয়াত সেই অলপ চলপ কক'পিটো দিব পাৰে, বেছি নহয় আৰু একেবাৰে অলপ পাতলকৈ। আৰু অকল আপুনি নাৰিকলৰ বাকলি দি দিলেও হৈ যাব, ইমান কি নাই। আৰু বা আপোনালোকে মছ দিও ৰুব পাৰে, অকল মছ দি ৰুব পাৰে, স্পেকট্ৰাম মছ দি, বা মছ আৰু ইটৰ টুকুৰা সেইবিলাক দি ৰুব পাৰে। বা আপোনালোকে যেনেদৰে ৰুলেও হৈ যাব, ইমান ইয়াৰ কি নাই, যেনেকৈ দি দিব তেনেকৈ হৈ যাব। গছতো হয়, ইয়াক গছত খালি অলপ ভাল ঠাণ্ডা ঠাইত দিব লাগে, যিহেতু এইবিলাক অলপ ঠাণ্ডা ঠাইত হয়, সেইটো কাৰণে। চাওক মোৰ গছ কিমান হেল্ডি হৈছে, নতুন পোখাও ওলাইছে। এইবিলাক ফুলি গৈছে এইবাৰ ধুনীয়াকৈ, বিৰাট ধুনীয়া, বহুত ধুনীয়া চেণ্ট আছে। এতিয়া ইয়াক কেনেকৈ আপোনালোকে কেয়াৰ কৰিব, বা কেনেকৈ যতন ল'ব, কেনেকুৱা ঠাইত ৰাখিব, এই বিষয়ে কওঁ। বিশেষকৈ আপুনি য'তেই নাৰাখক কিয়, বিশেষকৈ আপোনালোকে, মই যেনেকৈ সেয়া চাং আছে, চাংখনত দি থৈছোঁ, ঠিক তেনেকৈ আপোনালোকেও দি থ'ব, যাতে এই তলৰ কিটো পূৰা কি হৈ নাথাকে। এতিয়া বিশেষকৈ এনেকৈ থ'ব পাৰে, একেবাৰে স্পেচ আপোনালোকে এনেকৈ দি থ'ব পাৰে, কিন্তু আপোনালোকে মাটিত নহয় বা পকীত নহয়, আপোনালোকে সেই কিয় দি থ'ব পাৰে, প্লেট এখনত ধুনীয়াকৈ এনেকৈ দি থ'ব পাৰে। প্লেটখনৰ পৰা তেনেকৈ মানে থ'ব পাৰে, যেনেকৈ আমাৰ বিশেষকৈ এই চাহ খালে বা আলহী আহিলে চাহ দিয়া হয় প্লেটত, ঠিক তেনেকৈ থ'লে হ'ল। যেনেকৈ প্লেটৰ ওপৰত কাপটো থাকে, ঠিক তেনেকৈ দি থ'লে হ'ল। বাকী সেয়াৰ সিমান কি নাই। আৰু আপোনাৰ ৰাখিব কেনেকুৱা ঠাইত, বিশেষকৈ সিমান কি নহয়, ইয়াক গৰম নালাগে বা ৰ'দ নালাগে, ভাল অলপ পোহৰ পালে হ'ল। গছৰ তলত হওক, বা আপোনালোকে গ্ৰীণ হাউচৰ তলতে হওক, বা আপোনালোকৰ বাৰাণ্ডাই বা বেলকনি, যিকোনো ঠাইত ৰাখিলে হ'ল, সিমান ইয়াৰ কি নাই। আৰু পানী আপোনালোকে দি থাকিলে হ'ল, পানী প্ৰায় আপোনালোকে মইষ্ট কৰি ৰাখিব লাগে। মইষ্ট কৰি ৰাখিলে বহুত ধুনীয়া সোনকালে ইয়াৰ গ্ৰথ হয়। বৰষুণ পোৱা ঠাইত ৰাখিলে হ'ল, বৰষুণ পালে ভাল হ'ব। বৰষুণ নপৰা ঠাইত ৰাখিলেও কথা নাই, আপোনালোকে যেতিয়া বৰষুণ পৰে তেতিয়া আপোনালোকে অলপ সময় উলিয়াই দিলে হ'ল বৰষুণ পোৱা ঠাইত। সেই তেনেকৈ ৰাখিলে হৈ গ'ল, আৰু ইমান কি নাই। এইবিলাক মোৰ কেটলিবিলাকত মই একো দিয়া নাই, এইবিলাকত ধুনীয়া গ্ৰথ হ'ব ধৰিছে এতিয়া লাহে লাহে। গতিকে আপোনালোকে এনেকৈ ৰাখিলে হ'ল। এতিয়া ফাৰ্টিলাইজাৰৰ কথা বহুতে সুধি থাকে, কি ফাৰ্টিলাইজাৰ দিব। ফাৰ্টিলাইজাৰ সিমান কি নহয়, দিয়াৰ প্ৰয়োজন নাই, দিলেই হ'ল। NPK দিব পাৰে, বা কি বুলি কয়, চিউইড, যিকোনো দিলেই হ'ল। বা মই নকওঁ যে আপোনালোকক দিবই লাগিব ফাৰ্টিলাইজাৰ, মই ফাৰ্টিলাইজাৰ নিদিওঁৱে, বহুত দিন হ'ল ফাৰ্টিলাইজাৰ নিদিয়া, তেনেকৈ হৈ আছে। তথাপি ইমান ধুনীয়া গ্ৰথ হৈছে। সেইটো আপোনালোকৰ বৰষুণ পোৱাকৈ ৰাখিলে, এই বস্তু যদি বা এতিয়া ৰুলেও বহুত ধুনীয়াকৈ হৈ থাকিব। গতিকে আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব।